সকলোকৰ এটা রহস্য রহস্য লগা ঘৰ যিটো ঘৰত আত্মাই লাভ কৰে প্ৰশান্তি বহুতৰ এক যাত্ৰাৰ নীৰৱ সাক্ষী ঘৰটো এই ঘৰটো যে দেখিছে এই ঘৰটোৰ আছে অলেখ অজানা কাহিনী যত আশ্ৰয় লাভ কৰে দেশ বিদেশৰ বিভিন্ন ঠাইৰ পৰা পবিত্ৰ তীৰ্থভূমিতে ইহলীলা সম্বৰণ কৰাৰ মানসেৰে আগমন ঘটা অজস্ৰজনে যত আত্মাৰ মুক্তি বিচাৰি ভিৰ কৰেহি বহুতে ইহলোকৰ সমস্ত দুখৰ পৰা মুক্তিৰ বাট বিচাৰি এই ঘৰটোলৈকে লানি লাগে অসংখ্যজনৰ এই ঘৰটোৰে নাম কাশীলাভ মুক্তি ভৱন দেশৰ প্ৰখ্যাত তীৰ্থস্থান বাৰাণসীত 1958 চনত জয়দয়াল ডালমিয়াই স্থাপন কৰিছিল কাশীলাভ মুক্তি ভৱন আৰু তেতিয়াৰ পৰাই নিৰৱধি এই কাশীলাভ মুক্তি ভৱনলৈ মুক্তিৰ বাট বিচাৰি আগমন ঘটিছে ইজনৰ পৰা সিজনকৈ হাজাৰ হাজাৰ লোকৰ কাশীলাভ মুক্তি ভৱনত আশ্ৰয় লোৱাৰ মাত্ৰ 14 দিনৰ ভিতৰতে ঐশ্বৰিক শক্তিৰ বলত পৰলোকলৈ গমন কৰে ভক্তই কাৰ্যত ভক্তই মনত লৈ অহা দুৰ্বাৰ আকাংক্ষা যেন ইয়াতেই পূৰ্ণ কৰে নেদেখাজনে স্থাপনৰ দিন ধৰি এতিয়ালৈকে 15,000ৰো অধিক লোকৰ আগমন ঘটিছে কাশীলাভ মুক্তি ভৱনলৈ কাশীলাভ মুক্তি ভৱনলৈ আগমন ঘটা 90% লোকেই লাভ কৰিছে জীৱনৰ মায়াৰ পৰা মুক্তি প্ৰতিনিয়ত ইয়াত উচ্চাৰিত হয় জীৱৰ মুক্তিৰ বাণী সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশৰ মাজত পুৱাৰে পৰা সন্ধিয়ালৈকে ভক্তসকলে সময় পাৰ কৰে মায়াময় পৰিৱেশত যিয়ে মুক্তিৰ বাটলৈ লৈ যায় প্ৰতিজন ভক্তক নেশ্যনেল ডেস্ক ৰিপৰ্ট ইছান নিউজ